উদ্ধৃতি এতিয়ালৈকে অহা নাই। জীৱনৰ গাটো বাৰু বেছিকৈ বেয়া কৰিছে নেকি? মই চাই আহোঁগেচোন। গাটো বেছি বেয়া কৰিছে নেকি? জ্বৰ উঠিছে। চাওঁ জীৱন, ইয়াৰচোন বহুত জ্বৰ আছে। ডাক্তৰৰ ওচৰলৈকে লৈ যাওঁ নেকি? নেলাগে, ৰবাচোন, মোৰ ওচৰত জ্বৰৰ দৰৱ কেইটামান আছে, লৈ আহোঁগৈ। জীৱন, মই আহি উঠিছে কিয়? চাওঁ ভৰিখন দে। নালাগে, মই ভাল পাওঁ। অকৰ্মীবোৰ কৰি নাথাকিবিচোন, চাওঁ ভৰিখন দে। অফিচাৰ মানুহে সেইবোৰ কৰাটো ভাল নেদেখায়। অদিতি, অদিতি, তুমি বাথৰুমত আছা নেকি? অদিতি, কি হ'ল? নাই, একো হোৱা নাই।